Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. We will soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bauli. Pujar haze khazi uthak mon hokolure. Proti uthabote Big Bazaar. Aru, Junior Horlicks. Friday's Entertainment's presence. ও দু কথা পাতো দে ডাঙর ডাঙরকে কথা পাতাও বেগক মার লগত কথা পাতছিল হা ও মায় কথা পাততে নরে মস্ত ভাগাল লাগে মোরো ভাগাল লাগব এতিয়া নাম লিখক সরর দেখো লিখি লক সরর নাম হিরু ডেকা কটলা কোসি থানার সিপাহী হে বান্দা কথা খরুকে কব ইটা প্রেস মিট এটা পাতি আপনি এটা স্পষ্টীকরণ দিয়া উচিত সঁচাই যদিহে নাই হয়ে আমার আয়োগে সহ্য নকৰিব দকচোন আও দ ৰাদুষ্টি ধমকি দি গ'লহে হে কনকি মই নহ তন্থে একলা কি কু কাণ্ড কৈছায়ে আজিহে মই সকাল কথা গুমাৰ পালো কি হৈছে বৌ তই আৰু ৰীতাই মোক নুসুধাকে এটো কৰ্ম কৰিব নালগিছিল অ জেঠি কিহৰ কথা কৈছি ভিৰৰ মাজত মোক কোনোবাই কিবা ক'ব বুলি এখেতে গোটেই আগুৰি ৰাখিছিল আখেতটো ইমান ভিৰ মই গোটেই এখেতৰ বুকুৰ মাজতে সোমাই গৈছোঁ তুমি যাছ না ফিছ এৰ লগত মোৰ লগত কথা পাতিব লগা আছে তে মই আহোঁ দিয়ক অ আপু তই থাক ওয়ে ফিছ কাকা চকত থাকিবি দে থাকিব দে আই এৰ হৰ্ণতীৰটো মস্ত ধৌগা নেকি আই কেনে ভাল দুখীয়া মানুহ না খলো নাপুই তেল চাবোন নাপুই বৰ কষ্ট জীৱনে খল তেল চাবোনৰ ব্যৱস্থা ময়ে কৰি দিব পাৰো ৰ হৰেণ দাদী আহাৰ ব্যৱস্থা কৰি দিবে আপুনি আৰু মিছা মিছি কিয় খৰচ কৰিব লাগে তই দেখোন তেল চাবোনৰ ব্যৱস্থা কৰি দিব পাৰা অ ছাৰ ভয়া ইংগিত দি কথা নপদ আমি হৈছো চাদা চিধা মানুহ চব সহ্য কৰিব পাৰো কিন্তু গাঁৱৰ বেটী বৰীক ভয়া ইংগিত দি কথা কলি সহ্য কৰাত নাই আমি কোক যাই আছো আকৌ নকলা দেখোন হা আমাৰ তাকে গেলি যাম আ কিয়া আহি থাকাচোন পাছত কমা ইমান আৰ্জেণ্টকে মাতি আনিছ কাৰণটো ক নকলি কিন্তু মই নাযাওঁ আমাৰ সুচিন দাদা আহিছে হা জেঠীৰ ল'ৰাটো মই আৰু কিয় যাব লাগে এনেই তোমাক চিনা জানা কৰি দেও আ অ' চিন্তা বাইকে নিলো কিন্তু চিন্তা বাইৰ আৰু অলপ বয়সটো বেছি হয় না এগিলা কৰ কি কৈ আছ হা তুমি ও সুচিন দাদা আমাৰ বিৰত লক্ষী চলি মদ ভাং চিগাৰেট বিড়ি এগুলা একো নাখো দোকান আছে আ গোটাই গছ গজা দোকান ও বিয়া পাতিম বুলি এটা ডাঙৰ ঘৰো বান্ধিছি চচোন এটা কইনা বিচৰি পোৱা না তাৰমানে মোক তুমি এনেই এটা চিনাকি হবা পাছত ভাল লাগলি কথা আগবঢ়া বান্ধৱী হিচাপে তুমি মোক বুজিয়ে নাপলা আৰিতা কিয় ক'লা বুধে থাক যে মই পাৰিবা নৰো নাজন তুমি লগ লগে দিবা খুজিছিলো থাক ইটা পানীতে ঘাই থাক মই হলি ভাল দৰা পালি বিয়া হৈ যাম ভাই চুতীয়া মাষ্টাৰক গেলি তো ৰখিলাম নাই আইঐ এনাই অবিবেচক বস্তু কা সুধিবা গৈছি আইঐ খা ইটা কাৰ মূৰাটো খা খা কাক গালি পাৰি আছ আমে বৌ এটা বাক্য শুনাৰ আপে কাণে দি গালি পাৰি কি লাভ তুমি ইয়াতে গালি পাৰি আছ বৌ তাতে বিয়াৰ গান গাই গাই ভাত ৰান্ধি আছে তুমি এমাই আয়ুক্ষয় কৰি আছ উৰহৰ খং ভাঙা ধাৰিত জাৰি আছো ৰ কাক গেলি খং আ তোমাৰ কনকিক গেলি পেহেক গেলি হে তুমিও মে হৈছি ইতা উপকাৰীক অজগৰে খাই হে মাই এখনি পইচা লো ধাৰে দিলো ফলাই হে মোক দিবি দে হে মাই খুৰে দি আমাক পইচা নালগে বুলি কও শুকনা গৰম মাৰবাৰ দৰকাৰ নাই বুলি কয় মাই পেচাৰৰ ঔষধ লাগে আৰু কি লাগে মিলে ফেলে আনবা হে মাই বৈভা দিয়ে চাহ খাই যাবা দি অ বেই অ চাহ খাই যাবা দিছি হে হে বাৰান্দাত বহা বুলি কওঁ বাবা কি কৈছাই হে এনে আছো কানে কিতাপখনকে পঢ়ি আছো ভালে আছা বাবা আমাৰনো আৰু কি ভাল বেয়া পিছে আপোনাৰ ভৰি বিষটো ভাল হ'লনে নাই
সুনিতাহাতৰ ঘৰত বহুত দিন থাকিলো না, হইনা নেনি বাই জাৰি জাৰি অলপ ভাল কৰিছি, গতাই মুদাও মাৰা নাইয়ে। ও বাবা, এগলা কি ঘটনা হৈছে? মালতী ডাঙৰীয়ানী ঘটনাটো। এ মালতী আকৌ ডাঙৰীয়ানী নহয় ৰ, তাই আবেৰি ইটা কালেৰিও। তাইৰ কথা ক নাইয়ে মই। বেলেগ কাৰ কথা কৈছে? মাষ্টৰ বাবাই এইটো কি কুকৰ্ম কৰিলাকে, বিয়া বাৰু কৰে বোলে টাউনত ঘৰ ভাড়া কৰি আছে। এ নাই নাই, সি তেনে কাম নকৰে, গাপ দিবা নালগে দি। এইটো সৰু কথা, তাৰ নিজা কথা, কুকৰ্ম এটা কৰিলা, আমি নোৱাৰো কি কবা যাম। ইটা কথা হ'ল, মাষ্টৰ বাবাই এই ভাজক ভাজে চাই ধল, তই ইটা এতে থাকবি না ক'ৰবাত বেলেগত থাকবি? মই আকৌ কিয় নাথাকিম? খোলা ভাঙা হবা লাগিব না, ইমান দিনে তই মাষ্টৰ বাবাৰ লগত একেলগে থাকিলি, এটো মাহৰ পৰা তই অকলাই থাকবি। ও ভাড়া চাৰা আমিতো খাদ্য লাগিব, সেইবোৰ মোৰ দায়িত্ব, চিন্তাই নকৰিব। হ'ব দেতি, খোলা মেলা হতো ভাল। ও বাবা, এটা কথা হ'ল নহয়, তই বোলে দৰমহা পাতিও কমকে পয়ে। ও জয়াই কৈছি আমে বুধেদাৰ পৰা ভাড়া কমকে ল'বা, সিমান কমকেও ল'বা নোৰো না, আগে যি ঘৰ ভাড়া দিছিল তাতকে তই 100 টকা কমকে দিবি, মই ইটা আহোঁ দে। অসভ্য মানুহ, হেলা গাছ দেখিলেই বাগি কুঠাৰ মাৰে। আমি আৰু সেই কুঠৰ কাঢ়ি আনি মাথাই চাথাই মাৰি দিম। ৰীতাক এটা ফোন কৰোঁ দে। ৰীতাক আৰু কিয়া, ও তাই এগলাখানত ভাল ব্যৱস্থা কৰে, তাই কিবা এটা উপায় দিলা হয় নেকি? মাতক, সোনকালে মাতক, আমি যাওঁতে থৈ যাম বুলি কওক। আকৌ দৰকাৰ নাই পেহী, একলা কথাৰ পাই হৰেণ দাদীৰ বৌৰ কথাই বদনামেই হ'ব, বান্দৰে খাখুজে ফেলে বহল কৰা আনি হ'ব। তাই তই কিবা বেছি ভয় কৰায়ে, ইমান ভয় কৰলি ইখান সংসাৰত চলিব পাৰবি? তোৰ কলজাটো কিবা মেট্ৰিৰ কলজায়ে, তই তোহাৰ লগতো কথা পাতে না। ওৱে ফিচকা, ই বহুত কথা চিন্তাই নকৰি আবি, একলা কথা ডাঙৰ হলি হৰেণ দাদীৰ বৌৰ কথাই বদনাম নহ'ব। হ'ব তো, মোৰ যি এটা ডাঙৰ কথা হ'ল। কি হ'লা? সত্য অহাৰ ঘৰত অতুলৰ সংকীৰ্তন চাব খুজিছিলোৱে। কোন সত্য? কোন অতুলা? সত্য কলি তাহাৰ ঘৰত অতুল দাসৰ সংকীৰ্তনে। অ মাইলকুচি, একদম হিমুৰত দুখো, অলপমান গেলি হাইদত চুপাটোৱে পাই। অ হাফি যেহতি অহা যা কৰলো কৈ, ইটা তই মোক থবাও লাগব আনবাও লাগব। হ'ব দে, তুমি এটি যাই ফেলে ময়ো একেলগে সংকীৰ্তন চালো। দে তে মোক। মই আৰু কি কৰিলো, মই কম দৰমহা পাওঁ, মোৰ ঘৰ ভাড়া কমাই ল'ব লাগে, এই বুলি খুৰীদেউক কিয় ৰিকুৱেষ্ট কৰিব লাগে? কিবা বয়া কৰিলো? আপুনি কিবা চুটি আগাৰ সমান দৰমহা পায় নেকি? নাপাওঁ, কিন্তু সেই বুলি খুৰীদেউহঁতক প্ৰাপ্য ভাড়াটোৰ পৰা কিয় বঞ্চিত কৰিম? আপুনিও গোটাই আমাৰ গাঁৱৰ সেই মনীষ দাদা আনিছে। কি হ'ল? গাত নাই চাল বাকলি, মদ খাই তিন টেকলি। অ আমাৰ মনীষ দাদা স্বভাৱ, এনাই বাহাদুৰী মাৰি বিয়াখন কৰিলাক, অ বিয়াখন কৰি উঠি লোন লৈ আৰু চাই চিকাও এখন কিনিলাক। আপনার ফিউচার মোর ফিউচার কবা লাগা খিনি মই কমে। বাইকত আধা কিলো ব্রয়লার মাংস আছে, কেস দিবা যতে ডাকা পুলিশে খালাক, এ জয়ন্ত নিজে দেখছি। এরা দোস্তি, থানাত কেস দিবলে যোৱা মানুহৰ মাংস চুৰি কৰি খায়, দাদা মাংস চুৰি কৰি খায়। মই গেলি লাভ হ'ব নাকি? লাভ ন পিছৰ কথা, চত হ'ব। কিনো কৈ আছ, বুজে নক কিয়া? আমাৰ সুচিন দাদা বিৰত ভাল চলিয়ে, এটা ভালাপি পালি বিয়া পাইব, মোক দেখোবা নিবা সুধছ নাকি? চক্ষুয়ে মাৰিলা, বৰে পোৱাই দোন এ বনিৱা কৰি কৰি সোমালো,
ও আমার জেঠির লড়া সচিন দাদা আইসি পুয়ার ভাত খাই যাব থাকবা কইসল নরে বলে থাকবা হাজারত দোকানি মানো না জেঠিরের লড়া ও আমার জেঠির লড়া এ বত্রিশ পার হয়ে তেত্রিশত সুমাল আপনার আঠাইশ মান হয়েছি না চিন্তা বাই কবা নরুদা হেগলা ইমান হিসাব নারখুনা সিমানমান হবা পারে তো আঠাইশতকে বেশি হওয়া নাই যদি একবার আমার ঘরের পরা উজুর লোকে কিয়া হা হকবা নহক সচিন দাদা কেটা দেখব পারলি ভাল হয়ে দোকান চোকান বন্ধ করে আইসি না লোকসান হয়ে তো বন্ধ করলি মই গেলি লাভ হব নাকি লাভ ন পিছর কথা সত হব কি নকয় আছ হা বুঝে নক কিয়া আমার সচিন দাদা বিরট ভাল চলিয়ে এটা ভালা পিপালি বিয়া পাইব মোক দেখবা নিবা খুঁজছ নাকি কিয়া জীবনে বিয়া চিয়া নহ বুলি ভাবছি নাকি বিয়া অমরবা সেই বুলি বাটর কামলা মাতি আনি এখনি কাম করে দি বুলি কোয়া কথা নয় অলপ চোয়া চিতা করে আগবাড়িবা লাগব নহলি এটা কাম করা জয়াক লৈ যা জয়া নহব জয়াই বুধে ডাক গেলি সরা পাতি আছে তই মোক বুঝবাইছা বেশি অহংকার মারি কথা নপিয়ে কথা গেলে এখন হেনা হেন নয়তো তই আজিকালি বড় বাহাদুরি মারি কথা ক কমে হক কথা একশোবার কম দেই হেগলা বাদ দিয়ে কাকা কথাত কথা হলেই থাকবো তারে পিছত তর্ক হব তর্কর পিছত যুদ্ধ মই তো ভাই যুদ্ধ নকরু এ তই জানা তারে পিছত তই মোক কবি তো কাটিমে বউ আইসি না হানে এ ভুলতেই উঠে গেলে ভাই কোক মই মারিমে না কাটিমে ভাবি না পঙ্গে অপু হব দে যি করা করবি এ কাকা আজি পুয়ার পাই মনটু বড় ভয়া হয়ে আমার পুকুরিতে একটা মস্ত ডাঙার মাছ মারা গেল কি মাছে সিলভার পাঁচ কেজি মানু জানবো সদায় জালত পরে দাদাই এক দে দাদাই ভাবছে কি লগ ভাত খাবার দিনা এক বেলটা পালাইব এথান কি করলি মুড়ি ফেলে ভাহি উঠা মাছ না গোটাই ভয়া আইছি টেঙার গুড়িত পুটপি ভাইবার রুচি র বয়া মাছটো আৰু কাটে কি হয় পিতে কৈছি নৰসিঙেদি বোলে খাব পৰা যাব বয়া মাছ বোলে নৰসিঙেদি খাব পাৰি খালি নাকি ভাজবা ধৰিছি গোটাই যি গন গন্ধত গোটাই ওচৰৰ মানুহৰ বমি হ'বা বাকী হেই সেই মাছ মই নাখাওঁ পিতেক আকলাই খুৱাম পিতেৰ আৰু কলেৰা লাগিব চাইবি আমাৰ পিতে টান মানুহ উগ্ৰবন দিয়াৰ বস্তু ভিতৰৰ দোস্তি গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং এই মৰ্ণিং ৱাকলৈ গৈছিলোঁ বুইছা তুমি আৰু এই এদিন যোৱা এদিন নোযোৱা মইতো সদায় যাওঁ বাৰু বাদ দিয়া এইবিলাক এই পুৱাই পুৱাই কিয় ওলালাহি আঠটা পোন্ধৰ হ'ল এতিয়ালৈকে পোৱা হৈ আছে অঁ গুড মৰ্ণিং দাদা নমস্কাৰ নমস্কাৰ মৰ্ণিং মৰ্ণিং অঁ নমস্কাৰ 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 বহাই আহা ভালে আছে নহয় দাদা তেৰাই ৰাখিছে আৰু দিয়া তুমি ভালে আছা ভাল ভাল কিবাহে কওঁ হে দাদা ক'ত ভাল সিদিনাহে চান্দা উঠা চলিকেইটাৰ হাতত মই মাইন নাখলো কথাটো শুনিছো চান্দা কম দে ৰৈ মাৰে হে দাদা দেখখান গেল দেখখান গেল দক দাদা দেখখান গেল বেয়াকৈ মাৰিলে নেকি মোক বৰ বেয়াকৈ মাৰিছে হে দাদা পোকে খ দাঁত এঠা আছিল আহ এই কম বয়সতে দাঁতকেইটা মই যাব যেন পাওঁ দক দাদা ৰাগিটো অকৰাটো পোকে খোৱা বুলি নক'বা ফ্ৰেছ দাঁত বুলি ক'বা তেতিয়া সেই কেছটো জোৰদাৰ হ'ব এইটো আপুনি ভাল কথা ক'লাকে দাদা থেংক ইউ এ দাদা আপোনাৰ লগত ভাল উকিল আছে নেকি নে কেছ দিম মই শিপাও ঘি ভেলাম মই ৰবা ৰবা তুমি কাৰ ওপৰত কেছ উঠেলিতে কেছ দিমে দাদা উঠেলিতে দিম বাইকত আধা কিলো ব্ৰইলাৰ মাংস আছিল কেছ দিবা যাতে ডাকা পুলিচে খালাক এ জয়ন্তই নিজে দেখিছি এৰা দোস্তি এ থানাত কেছ দিবলৈ যোৱা মানুহৰ মাংস চুৰি কৰি খায় দাদা মাংস চুৰি কৰি খায় দাদা মই ৰেহাই নিদিম দাদা শিপা উঘ্ৰি পেলাম দাদা মই সিহঁতৰ শিপা উঘ্ৰি পেলাম কৈ দিছো মই আচ্ছা মহন্ত দা কোনোবা জানা শুনা উকিল আছিল নেকি আপোনাৰ উকিল মানে ৰবা কেছটো তুমি যা তা উকিলক দিব নোৱাৰা আৰু বাম উকিলৰ পাল্লাত নপৰিবা দেই কেছটো মানে এই বৰ্মনক দি দিয়ে ভাল হ'ব নেকি কোন বৰ্মন হে বৰ্মন কোন হে তেৰি মুকুন্দ বৰ্মন এক্সপিৰিয়েঞ্চ মানুহ ভাল মানুহ তেওঁকে দি দিয়া বৰ ভাল কথা হৈছে দাদা এইটো বৰ ভাল কথা হৈছে বৰ ভাল কথা হৈছে দাদা তেতিয়া দাদা মই এতিয়া গৈ থাকোঁ যোৱা মহন্ত দা মই আহোঁ দিয়ক ঐ দোস্তি ঐ কাৰবাৰবোৰ দেখিলা তাকেইহে
ব্ৰইলাৰৰ মাংসনো চুৰ কৰি খোৱা বস্তু নাই। এটা বাক্যত কম, আমাৰ জেঠীৰ ল'ৰা শচীন দাদা জয়াক দেখুৱাবলৈ যাম। অ যাম মানে যাওঁ, আপোনাৰ কিবা আপত্তি আছে? ইয়াৰা মোৰ আকৌ কি আপত্তি থাকিব, একো আপত্তি নাই। অ'কে থেংক ইউ, গুড বাই। সি চবকে ভোকৰাত তিৰি বুলি ভাবিলি হ'ব, তাৰ কথা মনত থকাকৈ শিক্ষা দিব পাৰিলি। মই সেইটো ব্যৱস্থা কৰিছো হা, চৰকাৰী থানা কেছ দিবা গেলো, সি বোলে মোকে লকাবত ভৰে থৈ হা। ভালটোৱে ভাবিছ দেচোন ৰীতা, হলিও মোক গিলি নাংগে দা, যেতিয়া চাব লাগে মই তোমাক কম দা। চুইন্টা বাইকের পাতাক পাৰি গেছি, বয়া নাপ যদি চুইন্টা বাইকে নাট খকি আনি ফেলে বান্দেৰি ডিমে এটা কান্তেলে হৈ যাওঁ। ৰীতাৰো মানটো বাছ, একবার দেখা দা যায়। জলো হে চুইন্টা বাই, একবার যাই দেখা দি আহিব। ও পইন্টাকো কলো, ৰিংকিকো কলো, হেৱালিকো কলো, কায়ো নাযায়। শচীন দাদাৰ সন্মুখত গোটাই মোৰ মান সন্মান গেল। বিয়া হওক বা নহওক, এটা আপি দেখাব নল্লি বুলি মোক গোটেই ডাউন দি আছে। হে বান্দেৰি, নাযা কিয়া, একবার দেখে দিয়েগে। হাতত টিপতে এখন গামছা লৈ যা, দি থৈবি, কিবা পইচা দিব যা। হৈ ৰীতা, কিবা পইচা দিব? পচন্দ নহলে 50 টাকা দিবা কৈছো, আৰু যদি পচন্দ হয় 500 টাকা দিবা কৈছো। যাবা পাৰি, পচন্দ নহলে 100 টাকা নেদে না। হয়তো দা, 50 টকা কেম বা দেখি। কলি 100 দিব, পচন্দ হলি 500, নহলি 100। হে বুড়া বাসুদেও, 100 হলেও হব। ৰীতা, মই একবার বন্ধু সুধি চাওঁ ৰবা। বন্ধু? অ বন্ধু শুনকচোন, অ চিন্তা বাই, তুমি এখন গামছাৰ ব্যৱস্থা কৰাগে, জ জ। মোক মাতিছিলা হবলা, বহি লওকচোন। ক ৰীতা, তুমি নিজে নুসুধ কিয়া, ডাইৰেক্ট কথা ক, আকো পাতনি নাই। তুমিয়ে ক, এটা বাক্যত কম, আমাৰ জেঠীৰ ল'ৰা শচীন দাদা জয়াক দেখুৱাবলৈ যাম। অ যাম মানে যাওঁ, আপোনাৰ কিবা আপত্তি আছে? ইয়াৰা মোৰ আকৌ কি আপত্তি থাকিব, একো আপত্তি নাই। অ'কে থেংক ইউ, গুড বাই। অ ৰীতা, আহা গামছাখান, আহ এইটা গামছা এখান নেলাগে, তোনাৰ পেৰে দিবা, একদিন নহ'লে পস্তাব। আহা আহা, ডেকা পুলিচৰ নিচিনাই বদমাচ পুলিচ মই ক'তো দেখা নাই। মানছো তাক, সি চবকে ভোকৰাত তিৰি বুলি ভাবিলি হ'ব, তাক এটা মনত থকাকৈ শিক্ষা দিব পাৰিলি। মই সেইটো ব্যৱস্থা কৰিছো হা, চৰকাৰী থানা কেছ দিবা গেলো, সি বোলে মোকে লকাবত ভৰে থৈ হা। বাৰু সেইটো যেন তেন কথা, বাইকৰ পৰা ডেকা পুলিচে মাংস আধা কেজি চুৰ কৰি নি খাইছি হা। মামাহৌৰক চয়াবিনেদি ভাত কেইটা খুৱাই পঠাই দিছো, সেই দুখ মই নাপাহৰো দা ভাই, সেই দুখ মই নাপাহৰো। কিন্তু ডেকা কবা, এইবাৰ সি ডেকা মানুহৰ পাল্লাত পৰছি, কৈ দিছো। পাইছি ৰ, বেটাৰ ইবাৰ হে তেল ফাইটব। বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই, পূজাৰ সাজে সাজি উঠক মন সকলোৰে, প্ৰতি উৎসৱতে বিগ বাজাৰ আৰু জুনিয়ৰ হৰলিক।